Hi. Hi. Happy New Year. Happy New Year. আগন্তুক ভোগালী বিহু উপলক্ষে আমি দুজন আজি আহিছো সোনাপুৰৰ পিনে অলপ নতুন বছৰ বুলি ফুৰিলো আৰু ভোগালী বিহু বুলি অলপ নাৰৰ ললো খেৰ ললো আমি তাত মেজি বনোৱা কাম কৰি আছো প্ৰস্তুতি চলি আছে ভোগালী বিহুৰ কাৰণে সেয়েহে কিছু বস্তু যোগাৰ কৰিবলৈ সোনাপুৰৰ পিনে আহিছিলো আৰু এতিয়া আমি প্ৰায় এঘণ্টামান ইয়াতে সেইখিনি যা যোগাৰ কৰি আকৌ যাবলৈ ওলাইছিলোঁ গুৱাহাটীলৈ এইবোৰ ইয়াতে এটা সুন্দৰ পৰিৱেশ পথাৰত এনেকৈ নাৰবিলাক আছে কাষে কাষে নাৰ পৰিছে কাটিছে কাটি লৈ আগন্তুক ভোগালী বিহু উপলক্ষে মেজি বনাইছে ভেলাঘৰ বনাইছে দেখি খুব ভাল লাগিছে আমাৰ গুৱাহাটী মহানগৰীৰ একেবাৰে দাঁতি কাষৰীয়া দিছপুৰ সমষ্টিতেই পৰে ডিমৰীয়া অঞ্চলত মোৰ ইয়াতে কিছু অলপ সৰুকৈ মাটি অলপ আছিলে তাৰপৰাই আমি এই খেৰখিনি যোগাৰ কৰিলোঁ এতিয়া এই খেৰখিনি লৈ আমি আমাৰ গুৱাহাটীৰ গন্তব্য স্থানলৈ যাম যাই আমি কালিৰ পৰা বাকী মেজিখিনি নিৰ্মাণ কৰি ভোগালী বিহু এটা দুই চাৰিদিন আগতে আমি এটা ভোগালী মেলাৰ আয়োজন কৰিম আমাৰ জুলুৰ তিনিআলি বজাৰত মোৰ লগত আছে মোৰ বন্ধু মিৰাজুল হক তো চাওঁ চেষ্টা কৰোঁ ৰাইজ আগন্তুক সময়ত আমি যদি মেলাখন ভালে কুশলে কৰিব পাৰোঁ আপোনালোকৰ সহযোগিতা পাম বুলি আশা কৰিছোঁ এয়া সুন্দৰ ধাননি পথাৰ তাৰ মাজেৰে পকী ৰাস্তাৰে আমি গাড়ী চলাই গৈ আছোঁ দুয়োপিনে ধান কাটি থোৱাৰ পিছত এই নাৰবিলাক আছে একেবাৰে গুৱাহাটীৰ দাঁতি কাষৰীয়া অঞ্চল ডিমৰীয়া অঞ্চল সোনাপুৰ বুলি জনাজাত দিছপুৰ সমষ্টিৰ খুব এটা সুন্দৰ পৰিৱেশ প্ৰাকৃতিক পৰিৱেশৰ মাজতেই এই ধৰণৰ নতুন বছৰ আৰু ভোগালী বিহুৰ প্ৰাকখনত এই ধৰণৰ পৰিৱেশ এটা দেখা পাই আমি খুবেই আনন্দিত হৈছোঁ পথাৰৰ মাজে মাজে এয়া ভেলাঘৰ আৰু মেজি বনোৱা প্ৰস্তুতি চলি আছে কাষত পিকনিক খাইছে ওচৰে পাঁজৰে পিকনিক চলি আছে খুব সুন্দৰ পৰিৱেশ ভাল লাগিছে গৈ আছোঁ এয়া এইবোৰ খেৰ কাটি আপোনাৰ ৰাস্তাৰ কিনাৰতে থৈছে ভাল লাগিছে গাঁৱলৈ গ'লে আপোনাৰ এই ধৰণৰ পৰিৱেশবিলাক দেখা পায় এতিয়া আমি একেবাৰে গাঁৱতো নাই চহৰৰ অকণমান আঁতৰত মোৰ সতীৰ্থ মিৰাজুল হক তেওঁ ভিডিঅ' কৰি আছে মই গাড়ী চলাই আছোঁ কাৰণে অলপ মাজে মাজে কথাখিনি ৰৈ গৈ আছে তাৰ কাৰণে দুখিত ধুনীয়া ধাননি পথাৰ এয়া আকৌ এখন পালোঁ আমি ধাননি পথাৰ ডাঙৰ ধাননি পথাৰ আকৌ পাম আগলৈ আমি আহোঁতেও চাই আহিছিলোঁ আৰু অকণমান পিছতে আমি এইখিনি এৰিয়া হাইৱে পাবৰ হৈছেই হাইৱেৰ কাষতেই আছোঁ আমি বেলেগ এটা ৰাস্তাৰে আহিছোঁ কৈ থাকক খুব ধুনীয়া পৰিৱেশ চব প্ৰাকৃতিক পৰিৱেশ ইমান ধুনীয়া সেইখন সেউজীয়া পাহাৰ আৰু তাৰ তলতে ধাননি পথাৰ ধান কাটি চাৰ হৈ আছে খুব ভাল লাগিছে কিছুদিন আগলৈ ধান আছিলে আৰু এতিয়া ধান কটাৰ পিছত কি ধৰণৰ নাৰ এইয়া মেজি বনাই আছে এইবোৰ মেজি বনাই আছে আমি অলপ দূৰত আছোঁ সেইকাৰণে দেখুৱাবলৈ পৰা নাই আৰু যিহেতু গাড়ী চলাই আছোঁ তথাপিও অলপ ওচৰলৈকে যাব পাৰিম বুলি ভাবিছোঁ হাইৱে পাওঁ হৈছোঁ হাইৱে পাৱাৰ ওচৰতে দেখিছোঁ কি সুন্দৰ পৰিৱেশ দুইপিনে ধাননি পথাৰ মাজত সম্পূৰ্ণ পকী ৰাস্তা ইমান ধুনীয়া গুৱাহাটীৰ দাঁতি কাষৰীয়া সোনাপুৰ ডিমৰীয়া অঞ্চল দিছপুৰ সমষ্টিৰ অন্তৰ্গত
সুন্দর, গাড়ি চলায় ভাল লাগিছে। ইয়াতে গুয়াহাটিতে প্রায় এনেকা ঠাই নাই, এনেকা রাস্তা নাই, ঠাই তো নাই বাৰু, রাস্তা নাই। ধুনিয়া পরিবেশ আর এয়া সব রাইজ, এয়া ভেলাঘর আর মেজি আগন্তুক ভোগালী বিহু উপলক্ষে। এয়া ইয়াত গাঁৱৰ ৰাইজে মিলি এনেকে ভেলাঘর আর মেজির প্রস্তুতি করে আছে। সুন্দর পরিবেশ, এই পথারত নাৰ কাটি লৈ নাৰৰ মাজত এই ধরনের পরিবেশ গুৱাহাটী মহানগরীত পাবলৈ টান। আমি সেয়েহে কিছু অল্প প্রস্তুতি করে কিছু যোগাৰ ইয়াৰ পৰা লৈ গুৱাহাটী মহানগরীলৈ যাত্রা করে আছো। গৈ আমি কিছু মেজি নির্মাণ করিম অলপ ভোগালী বিহুর কারণে। আমার জোর তিনিআলি বজাৰত সৰুকৈ ভোগালী মেলার আয়োজন করিম, সেয়েহে আমি এই ধরনের প্রস্তুতি করবলৈ কিছু বস্তু যোগাৰ কারণে আজি আহিছিলোঁ সোনাপুর অঞ্চললৈ। আৰু এতিয়া আমি এই রাস্তার পার করে আহি হাইওয়ে রাস্তা পালো, ন্যাশনাল হাইওয়ে পালো। আর এই ন্যাশনাল হাইওয়েত আমি উঠিলো আর এতিয়া সম্পূর্ণ গুৱাহাটী অভিমুখী যাত্রা। এই আসব পোৱাৰ লগে লগে অল্প যানজট আরম্ভ হলেই, ইমান সময় ইমান ধুনিয়া পরিবেশে আহি আছিল, সম্পূর্ণ সেউজীয়া প্রাকৃতিক মনোরম দৃশ্যলৈ। আর এতিয়া ঠিক আমি সোনাপুর এইখানে অঞ্চল আর একদম মেইন শহরের মাজত সোমাবলে বাকি আছে, তথাপিও যানজট আরম্ভ হলেই। সেয়ে এতিয়া আর বেশি ইয়া নকও, মানে যেহেতু গাড়ি চলাই আছো আজিলে সামরিল, আগন্তুক দুই চারিদিন পিছত আকো আহিম ভোগালী বিহুর কিছু প্রস্তুতি আপনার মাজলে লৈ আহিম। এতিয়ালৈকে আপোনালোকে ভালে কুশলে থাকক। এয়া আমি গুৱাহাটী মহানগরী আর নমাইল, নমাইলর অকুয়া পকুয়া রাস্তা পাহাড়ের উপর তললে নামি আছো। নামি পায়ে খানাপাড়া পাম, খানাপাড়া পায়ে আর বাস যানজট আরম্ভ গুৱাহাটী মহানগরী। আজি প্রথমটো দেওবার বুলি 2022 চনের বহুত মানুষ ওলাইছে, বনভোজলে ওলাইছে, ফুৰিবলে ওলাইছে। সেয়েহে রাস্তাত আজি গাড়ি মটর আছে। অলপ ফুৰাৰ নিচিনাই হ'ল, ফুৰিলেও অলপ কামো কৰিলোঁ। এতিয়া ৰাইজ আমি আহি পালোঁ গুৱাহাটী চিটিৰ মাজতেই, সেয়েহে আপোনালোকৰ পৰা আৰু আজিলৈ বিদায় মাঙো। অতি সোনকালে আহি আছোঁ আপোনালোকৰ ভোগালী বিহুর প্রস্তুতি লৈ। ধন্যবাদ, আগত জাম লাগা আরম্ভ হল, আপনার বাই বাই, সোনকালে লগ পাম, বাই।